Hello everyone, welcome to Aspire Assam. আজি আমি আৰম্ভ কৰিব ওলাইছোঁ আমাৰ নতুন সিৰিজ শৰ্ট ম্যাথ ট্ৰিক্স য'ত মই প্ৰথমতে আপোনালোকক কিছুমান বেসিক ট্ৰিক্স শিকাম তাৰ পিছত লাহে লাহে এডভান্স লেভেললৈকে যাম আৰু এই ট্ৰিক্সবোৰ শিকি ল'লে আপোনাৰ যিকোনো কম্পিটিটিভ এক্সামছ বা ইন জেনেৰেল বহুত কামত আহিব আৰু এই সিৰিজটোৰ প্ৰথম ভিডিঅ'টো হ'ল মাল্টিপ্লিকেশ্যন ট্ৰিক্স সো নাও লেটস ষ্টাৰ্ট সো ইয়াত প্ৰথমতে সোধা হৈছে 11 মাল্টিপ্লাইড বাই 54 কিমান হ'ব যদি এইটো ট্ৰেডিশনাল মেথডত কৰে তেন্তে আপুনি দুটা লাইনত সলভ কৰিব লাগিব কিন্তু যদি আপুনি মই শিকাই দিয়া ট্ৰিক্সৰ মতে ট্ৰাই কৰে তেন্তে আপোনাৰ মুখে মুখে সলভ হৈ যাব নাইবা সিঙ্গেল লাইনত সলভ হৈ যাব সো ইয়াৰ প্ৰথম স্টেপটো হ'ল যেতিয়া আমি 11ক যিকোনো টু ডিজিট নম্বৰেৰে মাল্টিপ্লাই কৰোঁ তেতিয়া আমি সেই টু ডিজিট নম্বৰটো প্ৰথমতে সেপাৰেট কৰি ল'ব লাগিব যেনেকৈ আমাৰ ইয়াত দিয়া হৈছে 54 তো আমি সেই 5 আৰু 4 টো সেপাৰেট কৰি লৈছোঁ তাৰ নেক্সট স্টেপত এই টু ডিজিট নম্বৰটো আমি প্লাস কৰিব লাগিব যেনেকৈ আমাৰ ইয়াত দিয়া আছে 54 সো আমি 5 আৰু 4 টো প্লাস কৰি ললো তাৰ পিছত আমি পালো কিমান 9 তাৰ পিছত থাৰ্ড স্টেপত বা ফাইনাল স্টেপত এই 9 টো আমি স্টেপ 1 ত পুট কৰি দিব লাগিব যেনেকৈ আমি স্টেপ 1 ত 5 আৰু 4 টো সেপাৰেট কৰি থৈছিলো সো এই 9 টো তাৰে মাজত পুট কৰি দিছো আমি পুট কৰি দিয়াৰ লগে লগে আমি কিমান পালো 594 আপুনি চেক কৰি চাব পাৰে যে 11 মাল্টিপ্লাইড বাই 54 কিমান হয় তো আপুনি এনসাৰটো 594 এ পাব কিন্তু এই টেকনিকটো বা এই ট্ৰিকটো ইউনিভাৰ্সাল নহয় এই ট্ৰিকটো অকল 11 ৰ লগত যিকোনো টু ডিজিট নম্বৰ মাল্টিপ্লাই কৰিলেহে আপুনি ইউজ কৰিব পাৰিব আপুনি বেলেগ কোনোবা নম্বৰৰ লগত টু ডিজিট নম্বৰ এটা মাল্টিপ্লাই কৰিলে নোৱাৰে হেতু ইউজ কৰিব সো আমি নেক্সট এটা ইউনিভাৰ্সাল টেকনিকৰ বিষয়ে আমি ষ্টাডি কৰিম যোনটো ইউজ কৰি আপুনি যিকোনো টু ডিজিট নম্বৰ আন এটা টু ডিজিট নম্বৰৰ লগত মাল্টিপ্লাই কৰি ইউজ কৰিব পাৰিব সো নেক্সট এতিয়া আমি ডিসকাস কৰিম ইউনিভাৰ্সাল মেথডটোৰ বিষয়ে যোনটো মেথড ইউজ কৰি আপোনালোকে যিকোনো টু ডিজিট নম্বৰ আন এটা টু ডিজিট নম্বৰৰ লগত মাল্টিপ্লাই কৰিব পাৰিব একেবাৰে কম সময়ৰ ভিতৰত আৰু ইয়াত ফৰ এক্সাম্পল আমি লৈছো 12 মাল্টিপ্লাইড বাই 36 আৰু ইয়াৰ প্ৰথম স্টেপটো হ'ল যেতিয়া আমি 36 ক 12 এ দি মাল্টিপ্লাই কৰো তেতিয়া আমি কি পাম প্ৰথমতে 6 * 2 কৰিব লাগিব তেতিয়া আমি কিমান পালো 12 12 ৰ 2 ব্যালেন্স থাকিল 1 তাৰে নেক্সট স্টেপত আমি কি কৰিব লাগিব ক্ৰস মাল্টিপ্লিকেশন মানে 6 * 1 কৰিব লাগিব আৰু প্লাস তাৰ লগত প্লাস 3 * 2 কৰিব লাগিব মানে 6 * 1 প্লাস 3 * 2 আলটিমেটলি কিমান পালো আমি 12 কিন্তু আমাৰ আগত ওপৰত ব্যালেন্স আছিল 1 তো সেই ব্যালেন্সটো আমি প্লাস কৰি দিলো আলটিমেটলি 13 পালো তো এতিয়া 13 ৰ 1 ব্যালেন্স থাকিল আমি অকল 3 টো লিখিম তো ইয়াত লিখিলো কিমান 32 হল এতিয়া ফাইনাল স্টেপত আমি যদি চাও যেতিয়া আমি এটো মাল্টিপ্লাই কৰো 12 ক 36 এৰে প্ৰথমতে আমি 32 পাই আছিল এতিয়া আমি কি কৰিম অকল 3 * 1 কৰিম মানে এই এৰো মাৰ্কটো ভাৰ্টিক্যালি আমি মাল্টিপ্লাই কৰিম তো 3 * 1 কৰিলো তাৰ পিছত আমি কিমান পালো 3 * 1 3 কিন্তু 1 ব্যালেন্স আছিল ওপৰ সো +1 = 4 তো आंसर হ'ল 432 সো আই হোপ আপোনালোকে বুজি পাইছে যদি বুজি পোৱা নাই মই আকৌ এবাৰ বুজাই দিছো প্ৰথমতে আমি কি কৰিলো 6 * 2 12 1 ব্যালেন্স তাৰ পিছত আমি কৰিলো ক্ৰস মাল্টিপ্লিকেশন মানে 6 * 1 কৰিলো তাৰ পিছত 3 * 6 কৰিলো আৰু দুয়োটাকে প্লাস কৰি দিলো কৰাৰ পিছত আমি কৰিলো 12 কিন্তু ওপৰত ব্যালেন্স আছিল 1 সো 13 এতিয়া 13 ৰ 3 টো লিখিলো তাৰ পিছত 1 ব্যালেন্স থাকিল এতিয়া আমি কি কৰিলো 3 * 1 কৰিলো মানে 3 * 1 ভাৰ্টিক্যালি হিয়তক মাল্টিপ্লাই কৰি দিলো 3 * 1 কৰাৰ লগে লগে 3 পালো কিন্তু আগৰ ব্যালেন্স 1 আছিল তো প্লাস 1 কৰাৰ লগে লগে 4 পালো তো आंसर হ'ল 432 আপোনালোকে যদি ভেৰিফাই কৰিব বিচাৰে তেনেহলে আপোনালোকে ট্ৰাই কৰি চাব পাৰে চেক কৰি চাব পাৰে আনসাৰটো হয় না নহয় সো এই টেকনিকটো ইউজ কৰি আপোনালোকে যিকোনো টু ডিজিট নম্বৰ আন কোনোবা টু ডিজিট নম্বৰৰ লগত মাল্টিপ্লাই কৰিব পাৰিব আৰু একেবাৰে কম সময়ত যদি ৰেগুলাৰ প্ৰেক্টিস কৰি থাকে তেতিয়া হলে আপোনালোকে এই বস্তুখিনি মুখে মুখে কৰিব পাৰিব সো নেক্সট আমি সাম 3 ডিজিট নম্বৰেৰে আন এটা 3 ডিজিট নম্বৰ কেনেকৈ মাল্টিপ্লাই কৰে সো এতিয়া আমি সাম কি ধৰণে যিকোনো 3 ডিজিট নম্বৰ এটা আন এটা 3 ডিজিট নম্বৰৰ লগত আমাৰ শৰ্ট ট্ৰিক ইউজ কৰি মাল্টিপ্লাই কৰিব পাৰি সো ফৰ এক্সাম্পল আমি ইয়াত লৈছো 356 মাল্টিপ্লাই বাই 728 সো ইয়াত প্ৰথমতে আপোনালোকে প্যাটাৰ্নটো ভালদৰে চাই লওক ঠিক আগৰ নিচিনা প্ৰথমতে কি দিয়া আছে যে 8 মাল্টিপ্লাইড বাই 6 ওয়ান্স প্লেসৰ ডিজিট কেটা আমি কি কৰিলো ভাৰ্টিক্যালি মাল্টিপ্লাই কৰি ললো তাৰ পিছত ক্ৰস মাল্টিপ্লিকেশন কৰিব লাগিব সেকেন্ড স্টেপত 8 * 5 2 * 6 তাৰ পিছত থাৰ্ড স্টেপত বস্তুটো অলপ চেঞ্জ হৈ যায় কি কৰিব লাগে 8 * 3 কৰিব লাগিব তাৰ পিছত 7 * 6 কৰিব লাগিব তাৰে পিছত যি দুটা ডিজিট মাজত বাকি থাকি গল 5 আৰু 2 এই দুটা আমি ভাৰ্টিক্যালি মাল্টিপ্লাই কৰি দিব লাগিব মাজৰ ডিজিট দুটা
তাৰপিছত যিখিনি আমি পাম সেই গোটেইখিনি ৰিজাল্টখিনি আমি প্লাছ কৰি ল'ব লাগিব তাৰপিছত ফৰ্থ ষ্টেপত আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিব লাগিব আকৌ 2 into 3 তাৰপিছত 7 into 5 তাৰপিছত ফাইনেল ষ্টেপত বা ফৰ্থ আমাৰ হেই কৰিব লাগিব কি 7 into 3 কৰিব লাগিব আমাৰ 100 প্লেছত থকা ডিজিট দুটা আমি ভাৰ্টিকেলি মাল্টিপ্লাই কৰি ল'ব লাগিব আৰু যদি আপোনালোকে এইখিনি একো বুজি পোৱা নাই তো মই নেক্সট আপোনালোকে এইটো সলভ কৰি দেখাই আছোঁ এইটো প্ৰবলেমটো তেতিয়া আপোনালোকৰ ডাউটটো ক্লিয়াৰ হৈ যাব সো আমাৰ কোৱেশ্চনটো আছিলে 356 multiplied by 728 সো আমি যদি আমাৰ প্ৰথম ষ্টেপটো চাওঁ 8 into 6 48 4 balance 8 5s are 40 plus 6 2s are 12 ultimately কিমান পালো 52 52 plus 4 56 কাৰণ আমি ব্যালেন্স আছিল 4 তো 56 হৈ গল তো এতিয়া আহিল কিমান আকৌ 5 ব্যালেন্স এতিয়া কৰিম কি আমাৰ স্টেপ 3 এর মতেৰে 8 3s are কিমান 24 plus 7 6s are 42 তো 24 plus 42 আমি কিমান পাম 66 plus 5 2s are 10 তো আমাৰ আলটিমেটলি আমি পালো 76 কিন্তু এই 5 ব্যালেন্স আছিল তো 5 plus 76 আমি পালো 81 1 to লিখিলো 8 ব্যালেন্স সো আমাৰ নেক্সট স্টেপৰ মতে আমাৰ কি হ'ব 2 3s are 6 plus 7 5s are 35 তো 35 plus 6 কিমান পালো 41 কিন্তু আমাৰ 8 ব্যালেন্স আছিল সো 41 plus 8 49 আমি পালো 49 এর 4 to লিখিলো আকৌ 4 ব্যালেন্স থাকিল এতিয়া আমাৰ ফাইনাল স্টেপটোৰ মতে 7 3s are 21 কিন্তু 21 ৰ ঠাইত আমি কিমান লিখিম কাৰণ প্লাস 4 কৰিব লাগিব সো 21 plus 4 25 সো আমাৰ এনসাৰটো হ'ব 259168 আপোনালোকে এটো ভেৰিফাই কৰি চাব পাৰিব আৰু আপোনালোকে যদি এটো ইটাও কনসেপ্টটো ক্লিয়াৰ হোৱা নাই তেনেহলে আপোনালোকে বেলেগ দুটা 3 ডিজিট নম্বৰ লৈ মাল্টিপ্লাই কৰি নিজে এবাৰ ট্ৰাই কৰি চাওক আৰু ইন ফিউচাৰ আমাৰ ইটো সিৰিজত এনেকৈ আৰু ইন্টাৰেষ্টিং ট্ৰিক্সবোৰ আহি থাকিব সো আপোনালোকৰ যিকোনো কম্পিটিটিভ এক্সামতে এই ভিডিঅ'ছবোৰ হেল্প হ'ব বুলি মই আশা কৰিছোঁ আৰু ইন জেনেৰেলো বহুত কামত আহিব সো দ্যাটছ অল ফৰ টুডে হ্যাপি লাৰ্নিং থ্যাংক ইউ